নমস্কাৰ, মোৰ নাম শ্ৰী মিঠু বৰা। মোৰ ঘৰ শিৱসাগৰ জিলাৰ গৰিচাগৰ দিচিয়াল গাঁৱত। মোৰ দেউতাৰ নাম শ্ৰী জীৱন বৰা আৰু মাৰ নাম শ্ৰী বাণী বৰা। মই দাঁতেৰে চাইকেল দাঙি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ আৰু এছিয়া বুক অফ ৰেকৰ্ডত নিজৰ নাম আৱিষ্কাৰ কৰিবলৈ সক্ষম হ'লোঁ। মোৰ কোনো কোচ নাই, মই নিজেই চেষ্টা কৰি ইণ্ডিয়া বুকত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছোঁ। মই দুবছৰৰ পৰাই অনুশীলন কৰি আহিছিলোঁ দাঁতেৰে চাইকেল লগা। আৰ্থিকভাৱে অসুবিধাৰ বাবে দিব নোৱাৰিলোঁ 7,000। মোৰ এয়াই অনুৰোধ যে মোক আৰ্থিকভাৱে যে কিছু সুবিধা কৰি দিয়ে। আজি এই বাতৰি মাধ্যমৰ জৰিয়তে আমাৰ সমূহ অসমবাসী ৰাইজক আমি বিনম্ৰভাৱে জনাব বিচাৰিছোঁ, অতি আনন্দেৰে জনাব বিচাৰিছোঁ। আচলতে মোৰ বন্ধু মিঠু বৰা, আচলতে আমি দুয়োজন সৰুৰে পৰা বাল্য বন্ধু, প্ৰায় আমি এল পি স্কুলৰ পৰা একেলগে পঢ়ি আহিছোঁ। আচলতে সি আজি 2-2.5 বছৰমান আগৰ পৰা এই এনেকৈ কিবাকিবি সি কৰি থাকে, চাইকেল দাঙে বা বিভিন্ন দিশত এনেকৈ প্ৰেক্টিচ কৰি থাকে, বাদ্যযন্ত্ৰ বিভিন্ন বজাই থাকে। তাৰপিছত মোক এদিন ক'লে যে এনেকৈ এনেকৈ তপন, মই এনেকুৱা এটা কাম কৰিবলৈ লৈছোঁ, গতিকে তই মোক অলপ সহায় কৰ। মই বোলো তেতিয়াহ'লে ভালেই কথা, তহঁতি তই এতিয়া কৰ। আৰু পিছত দেখিলোঁ যে সি লাহে লাহে এনেকৈ কৰি ইণ্ডিয়ান বুক অফ ৰেকৰ্ডত সি নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। আৰু তাৰপিছত মই গম পোৱা মতে যে ইণ্ডিয়ান বুকৰ পৰা কিছুমান মেডেল আৰু ইয়াত নাম সন্নিৱিষ্ট কৰাৰ বাবে চাৰ্টিফিকেট দিয়াৰ ব্যৱস্থা আছে বুলি আমি জানিব পাৰিছোঁ, কিন্তু তাৰ কাৰণে কিবা এটা মানে অনুদান দিবলগীয়া হয় তেওঁলোকক। কিন্তু তাৰ ঘৰৰ যিহেতু পৰিৱেশ পৰিস্থিতি অলপ কিমান এটা আৰ্থিক দিশত কিমান এটা সবল নহয়, সেইকাৰণে সেই চিল বা এনেকুৱা ধৰণৰ মেডেল ল'বলৈ সক্ষম নহ'ল। আমি এই আপোনালোকৰ বাতৰিৰ জৰিয়তে, চেনেলৰ জৰিয়তে আমি সমূহ আমাৰ অসম চৰকাৰ, মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া প্ৰমুখ্যে চৰকাৰক আমি অনুৰোধ জনাইছোঁ যাতে এনেধৰণৰ কিছুমান আমাৰ অকল আজি মিঠু বৰা বুলিয়েই নহয়, বিভিন্ন আজি আমাৰ দেশত বিভিন্নজন মানুহ আছে, ল'ৰা আছে বা এনেকুৱা ধৰণৰ সুপ্ত প্ৰতিভা লুকাই আছে, এই প্ৰতিভাবিলাক যাতে আগুৰি অনাত আগবাঢ়ি যোৱাত অকণমান সহায় কৰে তাৰ বাবে অনুৰোধ জনাইছোঁ। আৰু মিঠু বৰাক যাতে অলপ যদি আপোনালোকে আৰ্থিক যদি অকণমান অনুদান দিয়ে তেতিয়াহ'লে সি এতিয়া সি মানে এটা পৰিকল্পনা মই জানিব পাৰিছোঁ, সি এতিয়া ইণ্ডিয়ান বুকৰ উপৰিও এতিয়া মানে ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে সি আগবাঢ়িছে, কিছু প্ৰেক্টিচ কৰি আছে বুলি জানিব পাৰিছোঁ, কিন্তু আৰ্থিকভাৱে অলপ সিমান তাত টনকিয়াল নহয় কৈছোঁৱেই। গতিকেলৈ অসম চৰকাৰে যদি অকণমান সহায় কৰে তেতিয়াহ'লে আমাৰ দেশৰ প্ৰত্যেকজন মানুহ তথা আমাৰ প্ৰত্যেকটো আমাৰ প্ৰতিভা বিশ্ব দৰবাৰলৈ আগবাঢ়ি যোৱাত অতি সহায় হ'ব।